হেল্ল' কুহি, ক'ত আছা গুঞ্জন? বজাৰ এটা কৰিবলৈ ওলাই আহিছোঁ। চৰি দেই, তোমাক ফোন কৰা হোৱাই নাই, টেনচনতে আছিলোঁ যে, বেয়া নাপাবা। এতিয়া গম পালোঁ মানুহজনক বিচাৰি পালে। হওক দিয়া, এতিয়া তুমি টেনচন ফ্ৰী হৈ থাকিবা দেই। বেছি টেনচন লৈ থাকিলে আকৌ তোমাক বেছি ভাল নেদেখি। বাৰু এতিয়া আমাৰ কামটো কি কৰা যায়? আমাৰ কামটো মানে? অঁ, তোমাৰ কামটোৰ কথা কৈছোঁ, মানে ট্ৰেঞ্চফাৰৰ কথাটো কৈছোঁ। কাইলৈকে যাম দিয়া নহ'লে, হ'ব? হ'ব হ'ব, মই ফ্ৰী হৈ আছোঁ। কাইলৈ যোৱা, পৰহিলৈ যোৱা, কেতিয়া যোৱা মোক ক'বা, মই লৈ যাম, হ'ব? ঠিক আছে বাৰু, ৰাখিছোঁ। অঁ ঠিক আছে। অ' ছাৰ, অ' ছাৰ, কি হ'ল? ফোনটো অকণমান দিয়কচোন। কিয়? ফোন এটা কৰোঁ আকৌ। কালৈ ফোন কৰে? অপৰ্ণালৈ। তাইক ফোন কৰি কৈ দিওঁ মই যে ইয়াত আছোঁ। বহু সময় ধৰি মই ঘৰলৈ যোৱাই নাই নহয়। তাই আকৌ চিন্তা কৰি থাকিব। তাই আকৌ বৰ চিন্তা কৰে যে। এই চিন্তা কৰি কৰিয়ে তাই বেমাৰটো বেছি হৈছে। কি হ'ল, একো নক'লে যে? অকণমান বহি থাকক, কথা নক'ব, বহক। হ'ব। মা, তোক মই অনুৰোধ কৰিছো, এনেকুৱা কথা যাতে আগলৈও নাভাব। মইনো বাৰু কি বেয়া কথাটো ক'লো, কচোন বাৰু। কি কাৰণত ধৰি পহাত চলিহা ইয়াত থাকিব? সি যদি ইয়াত থাকে তেনেহলে মই ঘৰৰ পৰা গুচি যাম। তাই কথাটো বুজা নাই কিয়? মই একো বুজিবলৈও নাই। তোক কৈছো শুন, তই হৰিপ্ৰসাদক যদি ইয়ালৈ আন তেনেহলে সঁচাকৈ মই ঘৰ এৰি গুচি যাম। আৰু এনেকুৱা জেগালৈ যাম য'ত তই মোক কেতিয়াও বিচাৰি নাপাওঁ। তই এবাৰ তাৰ ঠাইত থাকি নিজকে ভাবচোন। মই তোৰ একো কথাই নুশুনো মা, একো কথাই নুশুনো মই তোৰ। প্ৰভু, অ' ছাৰ, কি হ'ল কওক? মোৰ কথাটো আপুনি বুজি পোৱা নাই ন? হৰি, আপুনি পাহৰি গ'ল নেকি আপোনাৰ পুত্ৰ আৰু ভাৰ্যা যে দুই ঢুকাইছে? ঢুকাল কেতিয়া? উহ ৰাম, আপোনাক মই হাত জোৰ কৰিছো, আপুনি অলপমান মনে মনে থাকক। মোক মিছা কথা নক'ব দেই, মই বেয়া পাওঁ। মোৰ কথা ধেমালিতে যি কওক কৈ থাকক, কিন্তু মোৰ মানুহজনীৰ কথা তেনেকৈ নক'ব। নাই বুলি নক'বই, মই বেয়া পাওঁ, দুখ লাগে। এ ক'লৈ যায়? ঘৰলৈ। বহকচোন। কিয়? মই আপোনাক বহিবলৈ কৈছোঁ নাই, বহক। আৰু মই আপোনাক যেতিয়ালৈকে উঠিবলৈ নকওঁ তেতিয়ালৈকে নুঠিব, আৰু যদি উঠিবলৈ চেষ্টা কৰে মই কিন্তু আপোনাক লকাপত ভৰাই থৈ দিম। আপোনাৰ ব্যৱহাৰ কিন্তু বৰ বেয়া। জানো, বহি থাকক। বহিছোঁ। আৰু যদি প্ৰশ্ন কৰি থাকে নহয় মই কিন্তু সহ্য নকৰিম। এবাৰ যি অশান্তি দিলে দিলে, আৰু নিদিব কিন্তু। পুলিচৰ ব্যৱহাৰ সদায় বেয়া দেই। হেৰি, চাহ খাওক। হৰা, চিনেমাখন চাব লাগিছিলহে মই নাথাকোতে। ভাল হ'ব চাগে ন? স্বৰ্গৰ ৰথ কালিলৈ ৰিলিজ। অঁ হয় মা, মই গৈ থাকোঁ। অঁ মইনা, তই ক'বলৈ যাওঁ নি, থানালৈ যাবি। বচোন বচোন। থানালৈ নাযাওঁ দেউতা, থানালৈনো কিয় যাম? মই এবাৰ ট্ৰেঞ্চফাৰৰ কামটোত যাওঁ। গুঞ্জনে ফোন কৰিছে, সি আহি। ৰচোন, তই থানালৈ ফোন কৰিলি নে? নাই কৰা। কথাবোৰ দেখোন গম পালোৱেই, হৰিপ্ৰসাদ চলিহা এতিয়া পুলিচৰ জিম্মাতে থাকিব। তেওঁৰ ওপৰত কেছ লাগি আছে নহয়, কেছটো নিচিগালৈকে তাতেই থাকিব লাগিব। এক প্ৰকাৰৰ ভালেই হৈছে দিয়া, পুলিচৰ তাত থাকিলে চিন্তাও নাথাকে। ক'তনো চিন্তা নাথাকে, পুলিচৰ তাৰ পৰাই দেখোন পলাই গৈছিল। আৰু ৰচোন, এই তহঁতি যে কৈ আছ কেছ লাগি আছে, কেছ লাগি আছে, কেছটো কি? আমিও নাজানো, এইটো কিবা এটা কেছ লাগি আছে চাগে। হ'ব দিয়া, চিন্তা কৰিব নালাগে। তুমি চিন্তা নকৰিবা মা, পুলিচেও এইবাৰ সতৰ্ক হৈ থাকিব নহয়, গতিকে চিন্তা নাই, পুলিচে আৰু আগৰ নিচিনা ভুল নকৰে। নহয় অ, এইবোৰ হ'লে চিন্তাত পৰোৱেই দেচোন। তই ছুটি লৈ আহিলি, এদিনো ঘৰত শান্তিৰে থাকিবলৈ নাপালি,
এইবোৰৰ লগত দৌৰি থাকোঁতেই গ'ল। গুঞ্জন, অ মামা, কোনফালে যোৱা? আপোনালোকৰ ঘৰৰ ফালে আহিছিলোঁ। হয় নেকি? হয়। কুহি আছেনে? আছে আছে, ঘৰতে আছে। আজি কুহি ট্ৰেঞ্চফাৰৰ কামটোত যাম বুলি কৈছে, সেইবাবে আহিছোঁ। মোৰো ছুটী শেষ হ'লে যাব নোৱাৰিম যে, আজিয়ে যাম, দাদাজনকো কৈ থৈ আহিছোঁ। অঁ বুজিছোঁ বুজিছোঁ, একো নাই দিয়া, যোৱা। ঠিক আছে মামা, লগ পাম। যোৱা যোৱা, লগ পাম দিয়া। বেচেৰাটো পথাই পথাই বৰ অমায়িক দেই। মই তোমালোকক এটা কথা কোৱাই নাই নহয়। কি? ধেমাজিৰ অফিচৰ পৰা ফোন কৰিছিল। অঁ, কি ক'লে? মই কাইলৈকে যাব লাগিব, মোৰ ছুটী আজিলৈকেহে আছিল। মানে তই কাইলৈ যাবই লাগিব। উপায় নাই মা, যাবতো লাগিবই, সেইকাৰণে আজি গৈ ট্ৰান্সফাৰৰ কামটো কৰি আহোঁ। মই ভাবিছিলোঁ আৰু দুদিনমান থাকিব পাৰিম, কিন্তু নোৱাৰিম। আজিকালি অফিচৰ কামবোৰ বৰ কঠোৰ হ'ল, পিছত নহ'লে খেলি মেলি হ'ব। কালিয়ে কথাটো ক'ব নোৱাৰিলি। মই আৰু দুদিনমান থাকিম বুলি ভাবিছিলোঁ দেউতা। অঁ, মানে তই ইমান দিন থকাকৈ আহিলি, ভালদৰে একো খোৱা বোৱাও নহ'ল, ক'তো অকণ ঘূৰা পকাও নহ'ল। যা যা, তই ট্ৰেঞ্চফাৰ কামটো তেনেহ'লে সোনকালে কৰি লগে। গুঞ্জনেই ফোন কৰিছে, মই গৈ থাকো দিয়া, সি আহি পাইছে চাগে। হ'ব দে, এই দুপৰীয়া ভাত খোৱাকৈ সোনকালে আহিবি। হ'ব দিয়া। মানে আৰচোন, তই যদি কাইলৈকে যোৱাটো হয়, নহ'লে তই সন্ধিয়াকৈ গ'লেও হয় নেকি? নহয় মানে কাইলৈ সেই স্বৰ্গৰথখন ৰিলিজ দিব, এই ইয়াতে দিছে চা, এই তেতিয়া চিনেমাখন আটাইকেইটাই যদি একেলগে চাই যাব পাৰিলোহেঁতেন, তেতিয়া তই ইমান দিন থাকিলি, ভালদৰে একেলগে ক'তো ফুৰাও নহ'ল। হয় দেউ, সময় উলিয়াবিচোন। হ'ব দিয়ক দাদা, মই সন্ধিয়া যোৱাটোৱে কৰিম, চাম দিয়ক। ঠিক আছে দে, মই গৈ থাকোঁ। যা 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 যা। হেৰি, এই গুঞ্জনৰ ফোন নাম্বাৰটো আছে নহয়? হ'ব, তাকো ক'ব লাগিব যে, সেইটো মই জানো জানো মই। তাৰ গাড়ীখনতে যাব পাৰিম দিয়ক, যোৱাৰ আগতে অকণমান ফূৰ্তি কৰি লওক তাই। আহি পালা? আহিলা, ভিতৰত সোমাব পাৰিলা হয়। এতিয়া নালাগে দিয়া, পিছত সোমাম, বোলা। ঠিক আছে, বোলা। হেৰি, কুঁহিটো কাইলৈ যাবগৈয়ে। ছোৱালীজনী ঘৰলৈ আহি ভালকে ভাত এসাঁজ খাবলৈ নাপালে, আৰু দুষাৰ কথাও পাতিবলৈ নাপালে, চাওকচোন ভালকে। তাকেতো। এই আপুনি এটা কাম কৰক, বজাৰলৈ যাওকচোন, মাছ পুঠি দুটামান যি পায় লৈ আনকৈ। তাইক যদি ঘৰলৈ অহাৰ পিছত ভালকে ভাত এসাঁজ খোৱাবলৈ নাপালো, বেয়া নহবনে বাৰু? তাকেতো, হেৰি সেইটোৱে কওঁ দিয়া, মই যাওঁ। অঁ, তুমি তুমি মোনাটো লৈ আহাগৈ যোৱা। অঁ, এই হেৰি নহয়, এই চিনেমাৰ টিকেটকেইটা কাটি আনিব নহ'লে। অ, তাইক আহিবলৈ দিয়াচোন, ঘৰতো টিকট কাটিব পাৰি নহয় মোবাইলত, এই কি এপছৰ জৰিয়তে। অসমীয়া চিনেমা পাৰি? ওহ ৰাম, তুমি স্বৰ্গৰ ৰথ নালাগে, পুষ্পক ৰথতো উঠিব পাৰিব। হ'ব দিয়ক, এই ৰ'ব, আনিছোঁ। ক'বলৈহে পাওঁ একেবাৰে। কাইলৈ তুমি যাবাগৈ? কাইলৈ যাম, কিন্তু হঠাৎ। হঠাৎ নহয়, মোৰ ছুটী কাইলৈকে আছিল। কিন্তু ট্ৰেঞ্চফাৰৰ কামটো? আজি অফিচলৈ গৈ যিখিনি কাগজ পাতি লাগে মই দি থৈ যাম, তুমি মাজে মাজে খা খবৰ লৈ থাকিবা, আৰু নেক্সট যেতিয়া মই আহিম তোমাৰ লগত গৈ খবৰ ল'ম, হ'বনে? হ'ব হ'ব, এইখিনি বাৰু মই চাই থৈ দিম, কিন্তু তুমি দুদিনমান থকা হ'লে আৰু ভাল আছিল। সেইটোতো হয়েই, কামৰ সম্পৰ্কত মই তোমালৈ ফোন কৰি থাকিম দিয়া, একো নাই। হ'ব। অঁ দাদা, আমি আহি পাইছোঁ। হয় ঠিক আছে, আহিছে।
আহি পালা ন? হয়। তোমালোকে যোৱা কালি আহিব লাগিছিলে। কালি মানে কুহিৰ কিবা এটা সমস্যা ওলাল, সেইকাৰণে আহিব নোৱাৰিলো। একো নাই দিয়া, হৈ যাব। মাত্ৰ কেইদিনমান এনেকৈ অফিচলৈ অহা যোৱা কৰি থাকিব লাগিব, চৰকাৰী কাম জানাই নহয়। আহা নহ'লে ভিতৰতে কথা পাতো। হয়, আহা আহা। কি কৈছ তই এইবোৰ? কাইলৈ যাবগৈ? অঁ চাচোন, তাইও কথাটো এতিয়াহে কৈছে। ঠেটেৰিকা, এতিয়াচোন কামটো আধৰুৱা হৈ যাব। ৰচোন, অফিচলৈ গৈছে, কি হয় চাই লওঁ। আহা, মই ট্ৰেঞ্চফাৰৰ কথাটো কোৱা নাই, মই কৈছোঁ গুঞ্জনৰ কথাটো। ভাবিছিলোঁ দুয়োটাই দুদিনমান কথা পাতক, তাৰপিছত মই কহি কথাবোৰ ক'ম। এতিয়া গুচি যাব লাগিলে সকলো পণ্ডই হ'বচোন। ককাইদেউ, এইবাৰলৈ নহ'লে এইবোৰ কথা বাদ দে, এতিয়া তাই জানো এইবিলাক কথা পাতিব কচোন। তেৰিকা, মানে ভবামতে একো কামেই নহয় দেখোন। আহি পালে। অহ, তুমি বহি আছা? অঁ। এই মাছ কাছ কিবা পালেনে? পালো মানে ধুনীয়া মাছ, একদম লোকেল মাছ কেইটামান পালো। অঁ, লগতে ইণ্টাৰেষ্টিং কথাটো হ'ল এই হেৰি, পালেং শাক। পালেং শাক এতিয়া পাইছো যে, তাই ভাল নাপায় জানো, সেইকাৰণে পালেং আৰু বিলাহী দি ধুনীয়াকে বনোৱা মাছকেইটা মজা লাগিব। হেৰি কৰা, এই পটাপট মাছকেইটা বাচি পেলোৱাগে, বজাৰত বা কিমান সময়ৰ পৰা আছে ঠিক নাই নহয়। অঁ ঠিকেই কৈছে, মই সোনকালে ৰান্ধোগে। এই শুনাচোন, এই হেৰি, গুঞ্জনো তোমাৰ দুপৰীয়াখন আহিব, ভাতকেইটা খাই যাবলৈ ক'বা নেকি? নহ'লে তাই কামতে ঘূৰি ফুৰিছে সি। হ'ব দিয়ক। বাৰ বিজন, বহাচোন। কওকচোন, তোমাৰ লগত মোৰ কথা এটা আছে। অঁ কওকচোন। অকণমান বহিবলৈ দিছে, ক'ত বহিবা বাৰু? তাকেইতো, অফিচৰ ভিতৰতো কাম চলি আছে, বহিবলৈ বেয়া লাগিব। ব'লা নহ'লে চাহ একাপকে খাওঁ, তাতে বহি কথা পাতিম। অফিচাৰজনো নাই নহয়, আহিলে ফোন কৰিব বুলি কৈছে। ব'লা ব'লা। আচ্ছা বিজন, তুমি মোক এটা কথা কোৱাচোন। কওকচোন। গুঞ্জনক তোমাৰ কেনেকুৱা লাগিছে? অ' ভাল, হয়তো ভালেই। ভগৱানে যদি মিলাই, দুইটা কিন্তু ভাল মিলিব, বুজিছা? ভাল মিলিব, সেইটো হয়। আৰু ল'ৰাটো সহজ সৰল। অঁ, মোৰতো বাৰু বাদেই দিয়ক, আমাৰ এওঁৰো ভালেই লাগিছে। ভাল পাইছেনে? পিছে সেয়াহে আৰু, তাইক কম বুলি ভাবি আছিলোঁ, কথাটো কোৱাই নহ'ল নহয়। কম বুলি ভাবি থাকোঁতে এতিয়া বোলে তাই সেয়া কাললৈ যাবই। চেহ, কেনেবাকৈ তাই ট্ৰেঞ্চফাৰটো কৰি আনিব পৰা হ'লে ভাল আছিলে। এহ হ'ব, সেইবিলাক তুমি চিন্তা কৰিব নালাগে, সেইবিলাক দায়িত্ব মোৰ ওপৰতেহে দিয়া। কোনজন আৰু মই দুয়োটা অফিচলৈ অহা যোৱা কৰিম, মুঠতে কিবা প্ৰকাৰে হ'লেও কুঁহি গুৱাহাটীলৈ আনিমেই। অঁ একদম, তাইক কেনেবাকৈ তাই শুনিছে বুলি ভয়ে গ'লো, আনিব লাগে। অঁ অঁ, কাইলৈ যাবৰ কাৰণে ছিট বুকিং কৰিলা? নাই, এতিয়াও কৰা নাই। অ' ৰ'বা, মই কৰাই দিওঁ। গুৱাহাটীৰ পৰা ধেমাজিলৈ যাবা, ভাল ছিট এটা নহ'লে তোমাৰ যাত্ৰাটো অশান্তিকৰ হ'ব। নালাগে, মই কৰি ল'ম। একো নহয়, মোৰ চিনাকি আছে, কমতে হ'ব, মই বুকিং কৰাই দিওঁ। অঁ দাদা কওক, হয় নেকি? অঁ মই গৈ আছোঁ, তুমি ইয়াতে বহা। অফিচাৰজন আহিছে, তুমি যাব নালাগে, মোক মাতিছে, মই গৈ আহোঁ। যদি তোমাক বিচাৰে তেতিয়াহ'লে মই তোমাক মাতি দিম। অঁ কাগজ পত্ৰবোৰ বাকী দিয়াই আছে নহয়, বেছিকৈ চিন্তা কৰি থাকিব নালাগে, মই আহি আছোঁ। হেৰি, এই দুটা বাজিবোৰ হ'ল নহয়, বুঢ়ীয়াই ৰাতিপুৱা যাওঁতে একো খাই যোৱা নাই, তাইলৈ ফোন এটা কৰকচোন, কেতিয়া আহিব সোধক। তুমি বাৰু মানুহজনী ইমান ধুমকুলি বাই কিয় থাকা? সিহঁত দুটা ওলাই গৈছে, অকণমান কথা বতৰা পাতিছে, কিবা কামত গৈছে, কেলৈ ইমান হুলস্থুল কৰি থাকিব? কাম হৈ থাকিব, নেখালে হ'ব নেকি? মোৰ ৰন্ধা বঢ়া চব হৈ গ'ল, ঠাণ্ডা হ'ব নহয়, কৰকচোন ফোন এটা কৰক, সোধক, তাই আকৌ এফালে গ'লে ঘৰলৈ পাহৰি। তেওঁ মানে খোৱা বোৱাটোহে চিন্তা। এই এইটো ফোন। অঁ লাগিছেনে? অঁ মইনা, তই ক'ত আছ? ঘৰলৈ আহা। এতিয়া নাযাওঁ দিয়া। কিয়? মায়ে ভাত ৰান্ধি থৈছে, তোমাকো খাই যোৱাৰ কথা কৈছে। এতিয়া দেৰি হৈছে, সন্ধিয়া হ'বৰো হৈছে, পিছত কেতিয়াবা খাম। তোমাৰ বাছৰ টিকেট কনফাৰ্ম হৈ গৈছে,
মোবাইলত দি থোৱা আছে। কাইলৈ যাবাগৈ নহয়, ফোন কৰি থাকিবা। হ'ব, তোমাৰ কামখিনি মই কৰি থৈ দিম। হ'ব দিয়া, আহিছোঁ। যোৱা। যাবা।